হেল্ল' এভৰিওৱান, সকলোকে মোৰ চেনেললৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আৰু আজি মই আপোনালোকৰ বাবে এটা সৰু ব্লগ লৈ আহিছোঁ, সকলোকে চাই থাকক। এতিয়া আমি গৈ আছোঁ নগাঁও। নগাঁও তেওঁলোকৰ মামাকৰ ঘৰ হয়, নগাঁও তেলিয়া গাঁও। আৰু আমি এতিয়া ৰাতিপুৱা 10:30 বজাতে ওলাইছোঁ এতিয়া। আৰু অকণমান কাম আছে, এইখিনিতে ৰখিছেহি। মই ভাবিলোঁ মই ব্লগটো ষ্টাৰ্ট কৰি দিওঁ ইমানৰ পৰাই। সকলোকে চাই থাকক ভিডিঅ'টো, আজি যিমান পাৰোঁ আপোনালোকক অকণমান দেখুৱাব চেষ্টা কৰিম মই এতিয়া ক'ত যাম কি কৰিম। এয়া ছোৱালী দেখিছেনে, একদম মাস্ক পিন্ধাটো ষ্টাৰ্ট হৈ গৈছে, আৰু মাস্ক নহ'লে আজিকালি ক'তো নাযায়েই তাই। আমি ইয়াৰ হোজাইতে আছোঁ বৰ্তমান, হোজাইৰ পৰা ওলাইছোঁ। আৰু মই ৰাতিপুৱাই চুলিখিনি ধুই দিছিলোঁ শুকাবৰ কাৰণে, আকৌ পিছৰ ছিটত বহিলোঁগৈ যাতে বতাহটো বেছিকৈ পাওঁ। আৰু ইয়াক গৈ আছোঁ। হোজাইৰ পৰা নগাঁৱলৈ যোৱা ৰাস্তাত এই ডবকা পাহাৰটো পৰে। এই চিনেৰিটো চাই বিৰাট ভাল লাগে, ওচৰৰ পৰা চাই যিমান ভাল লাগে কেমেৰাত তিমান কেপচাৰ কৰিব নোৱাৰি, হ'লেও আপোনালোকক অকণমান দেখুৱাইছোঁ। বিৰাট ধুনীয়া লাগিছিল দেখি। এয়া নগাঁও বাইপাছ হয় পাৰ হ'লোঁ। আমি টাউন হৈ যোৱা নাছিলোঁ, উৰিয়া গাঁও বাইপাছ হৈ গৈছোঁ ভিতৰ দি, যাতে সোনকালে পাওঁগৈ অকণমান। এতিয়া পুৰণি গুদামো পাৰ হ'লোঁ, আৰু ছোৱালীক এয়া দেখিছে পিছফালে বহিবলৈ লাগে অকলে, মোৰ লগত বহি বহি অশান্তি লাগি গৈছে আৰু তাই গৰমত। এয়া আমি পাই গ'লোহি তেলিয়া গাঁও, আৰু এয়া আমাৰ মামাহঁতৰ ঘৰ। ইফালে মামী পাকঘৰত লাগি আছে ভাত পানী, ইটো সিটো আচলতে আজি আইতাৰ শ্ৰাদ্ধ আছিলে, বছৰেকীয়া শ্ৰাদ্ধ। তাৰ কাৰণে এয়া বাহিৰত ভাত পানী বনোৱাৰ ব্যৱস্থা কৰি থকা হৈছে। এয়া আইতা হয়, শ্ৰাদ্ধ ভাঙিল আৰু এতিয়া সকলোৱে নিৰ্মালি লৈছে। এয়া শ্ৰাদ্ধ ভাঙাৰ পিছত পিণ্ড উটোৱা বুলি গৈছে কলঙত। মামা গৈছে আৰু মামাৰ ল'ৰা আগে আগে গৈ আছে। এখন কলং হয়, একেবাৰে সন্মুখতে থকা হয় মামাহঁতৰ ঘৰৰ সন্মুখৰ। ইয়াতে পিণ্ড উটুৱাইছে। সবরে ভাত পানি খোৱা হৈ গ'ল। এয়া লাষ্টত বহিছে মামী, মামার ল'ৰা অঙ্ক আৰু মইনা মাহী, একেবাৰে সৰু মাহী গৰাকী। এয়া মামা আৰু কাকা আছে বাহিৰৰ ৰুমত। এয়া আহিবলৈ ওলাইছোঁ আৰু লাহে লাহে মুখা ধুই, আৰু মামাৰ ল'ৰা অংকুৱে পিছৰ ফালৰ পৰা ভিডিঅ' কৰি আছিলে মোৰ। এয়া আমি আহিলোঁ আৰু এতিয়া মাহীকো লৈ আহিছোঁ, মাহীহঁতৰ ঘৰত থৈ যাম মাহী।
เอ้ยอามาขอรถคุมาฮิลูฟอนตี้อามาลูกก็ท่าหาก็ท่าสิเลตายุลายเซตายกิตยาลุยซามหุ่นใจเลเอ้ยอามาเฮียร์ฟอนตี้ปิสพาเลมาฮีเตะขอรถจับว่ามาฮีทัวร์ซามมีอาหิปวาเล่หอนเดียหอนอารุยาตาวน์ปาลูฮิหัวใจตาวน์ขอร์ปวาร์เกียเกียมิทายกินิลูสิงระกินิลูยาทุมัยอารุขับบุลีบุลีโลลูอิทธิอารุวิดีโอตุบิสิริขอลนกุรุอิมานุเตฮามอริลูสุติบาลเลกิไลค์แชร์กุริโบอารุมุลเซนเดลต์นัดดุนฮอลส subscribe kuribo